নমস্কাৰ বন্ধুসকল, মই আজি মোৰ গাহৰিক এটা কেনেকৈ দানা দিওঁ আপোনালোকক দেখাম। যিহেতু মোৰ অৰ্থৰ কিছু নাটনি, মই কি কি দানা দিওঁ সেইটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখিনি জুগুলি, কিছুমান মানুহে মেৰা বুলি মেৰা বুলি কয়। এয়া আৰু মই গড্ৰেজ দিছোঁ, অকণমান গড্ৰেজ দি দিছোঁ যিহেতু মোৰ ঘূৰি গৈছে। বেছিকৈ আনিব এয়া গড্ৰেজ। তুঁহগুৰি, ধানৰ তুঁহগুৰি হয়, এইটো দি দিছোঁ। আৰু এইটো মিনাৰেল মিক্সাৰ দি আছোঁ মই, দানাত মিক্স কৰি। এইটো জুগুলি, গড্ৰেজ আৰু তুঁহগুৰি আৰু মিনাৰেল মিক্সাৰ গোটেইখিনি মিক্স কৰি মই গাহৰিক মোৰ গাহৰি কেইজনী বৰ্তমান দি আছোঁ এনেকৈ। যিহেতু মোৰ অৰ্থৰ অকণমান নাটনি, গতিকে মই এনেকুৱাকৈ দিছোঁ। চাওঁ কিমানটো কি হয়। যদি আপোনালোকে ভাল পায় নিশ্চয় ভিডিঅ'টো লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।